হেল্ল' নকল হেল্থৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আপোনাৰ ল্যাপটপ বা কম্পিউটাৰত যদি উইন্ডোজ 10 লগোৱা আছে উইন্ডোজ 10 ৰ এটা ডাঙৰ প্ৰবলেম আছে যদি আপোনাৰ ল্যাপটপত আছে উইন্ডোজ 10 তেতিয়ালে এই প্ৰবলেমটো আপোনালোকে নিশ্চয় পাইছে আমাৰ যেনেকৈ মোবাইলত আপডেট আহে তেনেকৈ ল্যাপটপতো উইন্ডোজৰ আপডেট আহে আৰু যদি আপোনাৰ উইন্ডোজ 10 আছে তেতিয়াতো 500-1000 MB মানৰ আপডেট প্ৰায় আহিয়ে থাকে কিন্তু এটা আসল প্ৰবলেমটো ক'ত হেতু আপোনালোকক কৈ আছো যদি আপোনাৰ ল্যাপটপত যদি উইন্ডোজ 7 আছে বা উইন্ডোজ 8 বা উইন্ডোজ 8.1 যদি আছে তেতিয়াহলে এই আপডেট বিলাক বন্ধ কৰি থব পৰা অপচন থাকে সেটিংছত যাই কিনে আপোনালোকে বন্ধ কৰি থৈ দিব পাৰে অটোমেটিক আপডেট হৈ নাথাকে কিন্তু উইন্ডোজ 10 ত আপোনালোকে এই আপডেট বিলাক বন্ধ কৰি থব নোৱাৰে ডাইৰেক্ট অপচন দিয়া নাই যে আপোনালোকে অটোমেটিক আপডেটটো বন্ধ কৰি থব পাৰিব সো এটা প্ৰবলেমটো ক'ত হয় আপুনি যেতিয়া ল্যাপটপটোৰ লগত ইন্টাৰনেট নেট কানেকচন যেতিয়া কৰিব হটস্পট দি কিনে বা জিঅ' দিয়ে হওক যেতিয়া নেট কানেকচন কৰিব তেতিয়া আপোনাৰ নেটখিনি অলপ সময়ৰ ভিতৰতে আপোনালোকে গম নোপোৱাকৈ শেষ হৈ যায় কাৰণ 500-1000 MB আপডেট প্ৰায় আহিয়ে থাকে আপোনালোকে নেটটো কানেকচন কৰাৰ লগে লগে অটোমেটিক আপডেট ল'ব ষ্টাৰ্ট হৈ যায় আৰু আপোনাৰ নেটখিনি অলপ সময়ৰ ভিতৰতে শেষ হৈ যায় সো এই ভিডিওটোত মই আপোনালোকক দুটা প্ৰসেস ক'বলৈ গৈ আছো যি দুটা প্ৰসেস ইউজ কৰি আপোনালোকে উইন্ডোজৰ আপডেটটো বন্ধ কৰি থব পাৰিব সো মই দুটা প্ৰসেস কম আপোনালোকক প্ৰথমটো আপোনালোকে এপ্লাই দুটাই চাব যদি প্ৰথমটো এপ্লাই কৰি চাব প্ৰথমটোতে হৈ যাব লাগে যদি কিবা কাৰণত নহয় তেতিয়াহলে আপোনালোকে সেকেন্ড অপচনটো ট্ৰাই কৰি চাব সো যদি আপোনালোকে জানিব বিচাৰে ভিডিওটো একদম শেষলৈকে চাই থাকিব আৰু যদি নতুনকৈ হৈছে চেনেলৰ তলত ৰঙা সাবস্ক্ৰাইব বটনটো আছে হেতু ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ কাষতে বেল আইকনটো পাই যাব হেতু ক্লিক কৰিব সো ভিডিওটো শেষলৈকে চাই থাকিব সো গাইস ভিডিওটো ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব মোৰ ল্যাপটপত চাবৰে উইন্ডোজ 10 লগোৱা আছে আৰু এটা বস্তু ইয়াতে আপোনালোকক কৈ দিছো যদি আপোনালোকে নেটৰ স্পীডটো আপোনাৰ ধৰকচোন ল্যাপটপত নেট কৰি আছে স্পীড কিমান দি আছে চাব বিচাৰে তেনেহলে ইয়াৰ কাৰণে তলত চাবৰে এটা সফটওয়্যাৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব ইয়াতে মোৰ স্পীডটো দেখাই আছে চাবৰে মোৰ স্পীড নহয় ৰকচোন ল্যাপটপৰ নেটৰ স্পীড ইয়াৰ কাৰণে আপোনালোকে সফটওয়্যাৰ এটা ডাউনলোড কৰিব লাগিব এটো হৈছে নেট স্পীড মনিটৰ বুলি এটো আপোনালোকে সফটওয়্যাৰটো ডাউনলোড কৰি কিনে ইনষ্টল কৰি ল'ব তাৰ পিছত এনেকৈ আপোনালোকে স্পীড কিমান দি আছে চাব পাৰিব আৰু ইয়াতো সুবিধা হ'ব আপোনাৰ যদি অটোমেটিক আপডেট লৈ থাকে 500-600 KB লৈকে যদি যাই থাকে তেতিয়া আপোনালোকে গম পাব নিশ্চয় কিবা এটা হৈ আছে সো এটা প্ৰথমতে আপোনালোকক ইয়াৰে আপডেটটো কেনেকৈ বন্ধ কৰি থব পাৰিব হেতু আপোনালোকক দেখাই আছো ইয়াৰ কাৰণে উইন্ডোজৰ অপচনটো আপোনালোকে ক্লিক কৰিব ইয়াতে কৰি কিনে সেটিংছত যাব উইন্ডোজৰ যেটো সেটিংস থাকে তাতে যাব আপোনালোকে এনেকুৱাকে ইন্টাৰফেসখন পাই যাব তাৰ পিছত ইয়াতে আপডেট এণ্ড সিকিউৰিটি বুলি অপচনটো আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰি কিনে চাব পাৰে বৰ্তমান মোৰ ৰিজিউম হৈ আছে মানে কি ৰখোৱা আছে যদি ৰিজিউম কৰি দিও এতিয়াই আপডেট অটোমেটিক আপডেট লোৱা ষ্টাৰ্ট হৈ যাব যদি মই ৰিজিউম কৰি দিও ইয়াতে বৰ্তমান মোৰ এটো ৰখোৱা আছে আপডেটস পোষ্ট বুলি লিখা আছে সো ইয়াৰ কাৰণে আপোনালোকে এডভান্স অপচনত যাব তলত এডভান্স অপচনত যাই কিনে ইয়াতে চাব পাৰে পজ আপডেটস বুলি এটা অপচন আছে টেম্পৰাৰি পজ আপডেটস ফৰ বিং ইনষ্টলড অন দা ডিভাইস ফৰ 35 ডেজ বুলি দিয়া আছে 35 দিনৰ কাৰণে এটো আপোনালোকে ৰখাই থব পাৰিব এনেকুৱা নহয় যে অকল একবাৰ 35 দিনৰ কাৰণে নহয় এবাৰ আপোনালোকে 35 দিনৰ কাৰণে ৰখাই থৈ দিলে আপডেটটো নেক্সট 35 দিন পিছত যেটা আপোনাৰ এটো আৰু খোলা যাব তাৰ পিছত আৰু আহি কিনে আপোনালোকে আৰু এনেকৈ এটো অন কৰি দিব পজ আপডেটসটো আগৰটোৰ মতে যদি আপোনাৰ নহয় তেতিয়াহলে আপোনালোকে আৰু এটা কাম কৰি চাব পাৰে ইয়াতে যেটো ডিস পিসি থাকে এটো আপোনাৰ কম্পিউটাৰৰ ফাইল মেনেজাৰ বুলি ক'ব পাৰি ডিস পিসি যেটো থাকে হেতু যাই কিনে আপোনালোকে ৰাইট ক্লিক কৰিব তাতে আপোনালোকে মেনেজ বুলি এটা অপচন পাব ডিস পিসিত যাব ৰাইট ক্লিক কৰি মেনেজত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত এনেকুৱাকৈ আহিব এটা সাৰ্ভিসেছ এণ্ড এপ্লিকেশন বুলি অপচন এটা হ'ব ইয়াতে ক্লিক কৰিব তাৰ পাছত সাৰ্ভিসেছ আৰু পাব আপোনালোকে ইয়াতেও ক্লিক কৰিব ক্লিক কৰিলে ইয়াতে আপোনাৰ যিমান যি সাৰ্ভিস আছে গোটেইখিনি ইয়াতে দেখাব তলৰ ফালে একদম তলৰ ফালে আহিব আপোনালোকে তলৰ ফালে আহিলে ইয়াতে উইন্ডোজ আপডেট বুলি এটা অপচন পাব ইয়াতে ডাবল ক্লিক কৰি দিব দিলে ইয়াতে চাব আপোনালোকৰ যদি এই যেটো ষ্টাৰ্টআপ টাইপ আছে এটো যদি আপোনাৰ অটোমেটিক হক বা ম্যানুৱেল যদি হৈ থাকে মোৰ আগতে ম্যানুৱেল হৈছিল কাৰণ মোৰ প্ৰথম প্ৰসেসটোতে আপডেটটো বন্ধ হৈ গৈছে ইয়াতে যদি আপোনাৰ ম্যানুৱেল বা অটোমেটিক বা এটো যদি হৈ থাকে তেতিয়াহলে আপোনালোকে তলৰ লাষ্টত যেটো ডিসেবল বুলি আছে ইয়াতে ক্লিক কৰি কিনে এপ্লাই কৰি দিব আৰু তাৰ পিছত ওকেত ক্লিক কৰিব তাৰ পাছত আপোনাৰ 99% চান্স আছে আপোনাৰ উইন্ডোজৰ আপডেটটো অফ হৈ যাব মই নিজে কৰি চাইছো মোৰ অটোমেটিক আপডেট যেটো আছে এটো অফ হৈ গৈছে বৰ্তমান মই নেট কানেকচন কৰিলেও আপডেট অটোমেটিক নলয় সো ভিডিওটো দেখিনে আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব যদি নতুনকৈ আহিছে চেনেলৰ তলত ৰঙা সাবস্ক্ৰাইব বটনটো আছে হেতু ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ কাষতে বেল আইকনটো পাই যাব হেতু ক্লিক কৰিব সাবস্ক্ৰাইব কৰাটো ইম্পৰ্টেন্ট নেক্সট ভিডিও লগ পাম ধন্যবাদ জয় অসম